প্ৰাগজ্যোতিষপুৰ থানাত কেছ দিলোঁ। কেছ দিয়াৰ পিছত আজি মোবাইলটো পালোঁ, ভাল লাগিল। হয়, ডকুমেণ্টছ আপুনি কি কি দেখাব লগা হ'ল, কি আৰক্ষীক আপুনি মোবাইল কিনা ৰিচিপ্টখন দিলোঁ আৰু মোৰ নিজৰ আইডেণ্টি প্ৰুফটো দেখালোঁ, সেইখিনি। বাকী ঠিকে আছে, ভাল লাগিছে, মন ভাল লাগিছে। ভাবিছিল নে যে কেতিয়াবা মোবাইলটো আপুনি পুনৰ ঘূৰাই পাব? নাই, সেনেকুৱাটো ভবা নাছিলে, কিন্তু আমাৰ অসম আৰক্ষীয়ে ভাল কাম কৰিছে, ভাল পদক্ষেপ লৈছে, ভাল লাগিছে। আপোনাৰ কি হেৰাইছে, মোবাইল নে লেপটপ? মোবাইল হেৰাইছিল নে চুৰি হৈছিল? নাই নাই, হেৰাইছিল হেৰাইছিল। আজি মোবাইল আপুনি ডকুমেণ্টছ লৈ আনিছে? ডকুমেণ্ট কিহৰ লাগিব, ডকুমেণ্টছৰ কথাটো একো কোৱা নাই। মোবাইলটো প্ৰমাণ দিব লাগিব যে আপোনাৰ কি মোবাইল হেৰাইছিল বা আপোনাৰ হেৰাইছে। মই চব দিয়া আছে, মোক ফোন নম্বৰ দিয়া আছে, মই সেইটো নম্বৰে ওলাইছোঁ। তো থানাৰ পৰা মোক ফোন কৰিছে, আপুনি আহিলেই হ'ল, আপোনাক থানাৰ পৰা লৈ যোৱা হ'ব, কমিশনাৰ ছাৰে আপোনাক হেণ্ড অভাৰ কৰিব ফোনটো। হাতীগাঁও থানাত আপুনি কেছ দিছিলে? অঁ, কেছ দিছিলোঁ, হয়, আজি 2021 ডিচেম্বৰত। হয়, 2000 চন, অঁ 2000 চনৰ 31 ডিচেম্বৰ, চৰি 2022ৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।